বীৰবল ৰঘুবংশৰ শত্ৰু আমি শুনিছো তুমি বোলে ৰণত পাৰ্গত কিন্তু কোৱা বীৰবল কোন নীতিমতে আহিছা সৈন্য যুদ্ধ কৰিবলৈ বালকৰ বিৰুদ্ধে ভাবিছা নেকি সৈন্য দেখি ভয় কৰি ল'ব গোসাঁয়ে সমৰ্পণ কৰিব তোমাৰ ওপৰত চৌখচিয়াই তেন্তে ভাতৃবধি পাখণ্ড বালক নাজানো তহঁতে মোৰ বীৰত্বৰ কথা সাগৰত হেতু বান্ধি বধিছিলো মই লংকাৰ ৰাৱণক নালাগে শুনাব তোমাৰ সেই বিজয় কাহিনী নাগ পাখেৰে বান্ধিছিল তোমাৰ সেই ইন্দ্ৰজিৎ বীৰে ভংগ কৰি যজ্ঞতাৰ বদিৰে লসমনে দাদা গছৰ আঁৰত লুকা বালিত বধাবি ইমানতো নাজানো কৈছে তোমাৰ এই বীৰত্বৰ কথা তোমাৰ সেই কলংকিত বিজয় কাহিনী শুনি ভয় খাব পাৰে অন্য কোনোবাই কিন্তু বীৰৰ সন্তান আমি ভয় কি নাজানো বুলি সেইকাৰণে বন্দী কৰি ৰাখিছিল যজ্ঞৰ ৰংগ কোনে ওলোক অন্তৰত হৈছে মায়াৰ উদয় জানোছা ইহঁত মোৰ তেনেই আপোন কোন তোমালোক দিয়া মোক সত্য পৰিচয় দুখা পৰিজন আছে যদি শৰীৰত শক্তি তেন্তে দিয়া যুদ্ধ তুমি নকৰি পালাম সামান্য বালকৰ মুখত অত অহংকাৰ সাৱধান মৃত্যু তহঁতৰ চাপিল ওচৰ যুদ্ধ নাই পৰিজন আক্ৰমণ কৰা ভাই নিচিনিয়া লব কুশে নিজ পিতৃ খমেয়াৰে নিজ পিতৃ খমে নিচিনিয়া লব কুশে নিজ পিতৃ খমে আৰে নিজ পিতৃ খমে ধনুষৰ ধৰি দুয়ো যুদ্ধ আৰম্ভিলে আৰে যুদ্ধ আৰম্ভিলে কতক্ষণে শ্ৰীৰামচন্দ্ৰ ভাগৰি পৰিলা আৰে ভাগৰি পৰিলা ৰাম হৰি ৰাম হৰি ৰাম হৰি ৰাম হৰি সৰ্বজনে বোলা আৰে সৰ্বজনে বোলা ভাবিলো নিশ্চয় বলা যাবি মাতৃৰ সমীপে বলা দাদা আজ দেখুৱাবলৈ ৰামৰ লংকা খুলি লওঁ উত্তম দেখুৱাবলৈ মলবাটোকো লৈ যাওঁ বলা হাই ইয়াক দেখি চাগে বৰ ভাল
নিশ্চয় দাদা। উঠ উঠ। এ বলো উঠ। এ বলো